হয়, আজি পবিত্ৰ শিৱৰাত্রি আৰু মই বৰ্তমান উপস্থিত আছো লেখাপানী যি ডাঙৰীয়া বাবা স্থান, যি ডাঙৰীয়া বাবা থানত মই উপস্থিত আছো আৰু শিৱৰাত্রিৰ যি পৰিৱেশ মই লেখাপানীৰ মন্দিৰৰ পৰিৱেশ মই দেখাব বিচাৰিছোঁ আৰু মোৰ সতীৰ্থ সহযোগী কেমেৰা সহযোগী আছে তেওঁক মই সামগ্ৰিক যি পৰিৱেশ দেখাবলৈ অনুৰোধ জনাইছোঁ। আচলতে ক'ব লাগিব লেখাপানী যি ডাঙৰীয়া বাবা স্থান এই স্থানত যথেষ্ট সংখ্যক ভক্তগণৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে। দেৱ আদি দেৱ মহাদেৱক পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে আৰু সামগ্ৰিক যি পৰিৱেশ মই ঈশান নিউজৰ দৰ্শকসকলক দেখাবলৈ চেষ্টা কৰি আছোঁ। আৰু এইদৰে ক'ব লাগিব যে লেখাপানী ডাঙৰীয়া বাবা যি থান আছে এই ডাঙৰীয়া বাবা থানত যথেষ্ট সংখ্যক ভক্তগণৰ ভিৰ হোৱা দেখা পৰিলক্ষিত হৈছে আৰু সামগ্ৰিক যি পৰিৱেশ ঈশান নিউজৰ দৰ্শকসকলক দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু মোৰ সৈতে যথেষ্ট সংখ্যক ভক্তগণ আছে, ভক্তগণৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম। আচলতে এইদৰেই ক'ব লাগিব লেখাপানী যি ডাঙৰী বাবা থান এই ডাঙৰী বাবা থানত দেৱ আদিৰ দেৱ যি মহাদেৱক পূজা অৰ্চনা কৰাত ব্যস্ত হৈ পৰিছে ভক্তগণসকল আৰু মোৰ সৈতে যথেষ্ট সংখ্যক ভক্তগণ আছে, তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আৰু কি অনুভৱ মনৰ কি সুধিবলৈ চেষ্টা কৰিম। বাইদেউ আপোনালৈ ওচৰলৈ আহিছোঁ, কি ক'ব, পূজা কৰিলে? অঁ, পূজা কৰিলোঁ, ভাল লাগিছে। আজি আমাৰ শিৱৰাত্রি হয় তা আমি হিন্দু ধৰ্মৰ পৰা আমি সবে শিৱৰাত্রি মনে এনেকৈ আমি হৰেক চাল মনাই আহি আছোঁ আৰু বহুত ভাল লাগিছে। আৰু ৰাতি আমি ইয়াতে কীৰ্তন চীৰ্তন হ'ব, তাৰপিছত খিচিৰি চিচিৰি খোৱা হ'ব। আমি সবে মানে ক'ৰ পৰা আহিছে? আমি মই জাগনৰ পৰা হয়, এইখিনি মোৰ বিয়াটো লেখাপানী হৈছে, মই লেখাপানীৰ পৰাই হয়। কেনেকুৱা অনুভৱ? বহুত ভাল, হৰেক চাল বহুত ভাল লাগে ইয়াত, একদম বহুত খুব, সবে আহে, বহুত দূৰ দূৰ পৰা আহে, সবে ভাল লাগে। হয়, ক'ব লাগিব এনেদৰে ভক্তগণৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে আৰু মোৰ সৈতে আৰু যথেষ্ট সংখ্যক ভক্তগণ আছে, তেওঁলোকৰ ওচৰলৈ যাব বিচাৰিম, তেওঁলোকৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম। আৰু দুগৰাকীমান যুৱতী আছে, তেওঁৰ ওচৰলৈ যাম, তেওঁৰ লগত মই কথা পাতিবলৈ চেষ্টা কৰিম। ক'ৰ পৰা আহিছে? আমি ওচৰৰে হয়। পূজা কৰিলা? কৰিলোঁ। কেনেকুৱা অনুভৱ? বহুত ভাল লাগিছে, বহুত দূৰ দূৰৰ পৰা মানুহ আহিছে, বছৰত এবাৰ আহে, ভাল লাগিছে। কি ক'ব বিচাৰিবা অসমবাসী যিহেতু আজি পবিত্ৰ শিৱৰাত্রি? কি ক'ম, বছৰৰ এবাৰ আহে, ভাল লাগিছে, সবকে দেখিছোঁ একেলগতে, ভাল লাগে, বহুত দূৰ দূৰৰ পৰা মানুহ আহে, পূজা কৰিলোঁ, ভাল লাগিছে। তুমি অকলে আহিছানে? বা আছে, দাদা। হয়, এইদৰে ক'ব লাগিব যে লেখাপানী যে ডাঙৰী বাবা থান আছে, ডাঙৰী বাবা থানত ক'ব লাগিব দেৱ আদি দেৱৰ যি শিৱ বাবাক যি পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে আৰু মোৰ সৈতে ক'ব লাগিব এই যি মন্দিৰ, এই মন্দিৰৰ পূজাৰী যি আছে, পূজাৰীজীৰ লগত মই কথা পাতিবলৈ চেষ্টা কৰিম। প্ৰথমতে আপোনাক শিৱৰাত্ৰিৰ শুভেচ্ছা জনাইছোঁ। এই যি শিৱ ডাঙৰী বাবা যি থান, এই থানটো কেতিয়াৰ পৰা ইয়াত স্থাপন কৰা হৈছে? এতিয়া মইতো হিন্দী পাৰ হ'লোঁ, হিন্দী বুলি পহিলে এক বৰ কা পেড় থা তো এসে কীর্তন উর্তন হতো রা মন্দির নাই থা লেকিন ও পেড় রোড মে পড় গিয়া, রোড বনান লাগা তো ও পেড় কো কাটা, কাটনে কে বাদ মে ও কাটনে ওলা আদমি মর গিয়া, উসকে বাদ মে জিতনা রোড বনা না গাড়ি এক্সিডেন্ট হতা, গাড়ি পুরা ভাগ জাতা, কোই ইধর কোই উধর। তব হম লোক ফির এ 80 সন মে হম লোক ফির এ পেড় লগা করকে ফির ইধর বনায়া, ও মেন রোড মে থা পেড়, তো ওসে হাম লোক এই মন্দির বনা করকে পূজা করা শুরু কিয়া, তো গাড়ি বন্ধ হো গিয়া, আবি গাড়ি এক্সিডেন্ট হতা নাই, আবি ইয়া মে কোই ঘটনা নাই হুয়া হ্যায়, লেকিন বহুত পহলে সে মানতা এ মন্দির মে কা এ মন্দির মে হর সাল শিবরাত্রি মানা জাতা হ্যায়? হর সাল মানাতে হ্যায়, আব হর দিন পূজা হতা হ্যায়, হর সাল হর দিন পূজা হতা হ্যায়, হর সাল শিবরাত্রি মানতা হ্যায়। আর ये इसमें कोई भी अपना दिल से मान्यता करता है उसको पूरा कर देता है, नंगरिया बाबा पूरा करता है। यहाँ से फौजी आता है, कोई मान्यता मानता है ना, उसका मान्यता पूरा होता है तो पोस्टिंग जाने के बाद दिल्ली से मुंद्रा से फिर भी आके यहाँ पूजा मनाता है ये मंदिर। और कब लगे जी डांगरिया बाबा स्थान आस स्थान प्रत्येक बसरे शिवरात्रि पालन कर देखा जाए और मैं সহযোগী কেমেৰা পাৰ্চনক যি পূজাৰ যি সামগ্ৰিক যি পৰিৱেশ মই পুনৰ দেখাবলৈ অনুৰোধ জনাইছোঁ। ক'ব লাগিব যথেষ্ট সংখ্যক ভক্তৰ ভিৰ দেখা গৈছে
আৰু সকলোৱে পূজা অৰ্চনা কৰাত ব্যস্ত হৈ পৰিছে আৰু লেখাপানীৰ যি পৰিবেশ লেখাপানী ডাঙৰি বাবা থানৰ পৰিবেশ মই ঈশান নিউজৰ দৰ্শকসকলক পোনপটীয়াকৈ দেখাবলৈ চেষ্টা কৰিছোঁ আৰু ক'ব লাগিব এইদৰে যি লেখাপানী যি ডাঙৰি বাবা থান আছে এই ডাঙৰি বাবা থানত যথেষ্ট সংখ্যক ভক্তগণৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে আৰু সকলোৰে যাতে মংগলৰ কামনা কৰি পৰিয়ালৰ সকলোৱে যাতে ভালে কুশলে থাকক তাৰে কামনা কৰি আজিৰ যি শিৱৰাত্ৰিৰ যি পূজা অৰ্চনা কৰা দেখা গৈছে ডাঙৰি বাবা থানত। Gracias.